হ্যালো স্টুডেন্টস ওয়েলকাম টু ইয়োর ফেভারেট চ্যানেল ইংলিশ লার্নিং আসাম টুডে আই স্টার্ট দ্য ইউনিট টেস্ট কোয়েশন পেপার সলিউশন অফ এইচএস সেকেন্ড ইয়ের ক্লাস সাবজেক্ট ইংলিশ অফ জুনারি এইচএস স্কুল ডিস্ট্রিক্ট গোয়ালপারা মৰমৰ ছাত্রছাত্রী ছাত্ৰীসকল আজি মো তোমাল এইচএস সেকেন্ড ইয়ের ইউনিট টেষ্টৰ কুৱেশ্বিন পেপাৰ এখন সমাধান কৰি দিব ওলাইছোঁ ইতিমধ্যে মই তোমালোকৰ আগত তিনিটা জিলাৰ ইউনিট টেষ্টৰ কুৱেশ্যন তোমালোকৰ আগত আপলোড কৰিছোঁ আশা কৰিছোঁ তোমালোকে সেইবিলাক চাইছা যদি কোনোবা মৰমৰ ছাত্ৰ ছাত্ৰীয়ে চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ' ডিছক্ৰিপশ্যন দিয়া লিংকত গৈ তোমালোকে সেই ভিডিঅ'কেইটা পোনপ্ৰথমতে চাই ল'বা যিহেতু এইটো ইউনিট টেষ্টৰ কুৱেশ্বিন গতিকে তোমালোকৰ অহা পৰীক্ষাৰ কাৰণে এই কোশ্চিন সম খুবই দরকারি এই কোয়েশিন পেপারের মুঠ ফিফটি নম্বরের অর মিলাই সিক্সটি সিক্স কোয়েশ্চিন নম্বর সমাধান করে দিম গতি তোমাকে ভিডিওটি প্রথমপরা শেষ লো চাবা বলে আশা রাখি আজির ভিডিও আরম্ভ করছো কোয়েশন নম্বর ওয়ান আনসার এনি ফাইভ অফ দি ফলোইং এ হোয়াট ইজ এম হেমেলছ ভিউ অন ফ্রেঞ্চ ল্যাঙ্গুয়েজ ফ্রেঞ্চ ভাষার প্রতি এম হেমেলর ধাৰণা কি আছিল ভিউ কি আছিল একৰ্ডিং টু এম হেমেল দ্য ফ্ৰেঞ্চ লেংগুৱেজ ৱাজ দ্য মষ্ট বিউটিফুল দ্য ক্লিয়াৰেষ্ট এণ্ড দি লজিকেল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড এম হেমেলৰ মতে ফ্ৰেঞ্চ ভাষাটো পৃথিৱীৰ ভিতৰত আটাইতকৈ ধুনীয়া আটাইতকৈ ক্লিয়াৰেষ্ট পৰিষ্কাৰ আৰু আটাইতকৈ তাৰ্কিক ভাষা হি ট'ল্ড দ্য ফ্ৰেঞ্চ পিপল টু গাৰ্ড ইট এমং দেম আৰু তেওঁ ফ্ৰেন্সৰ মানুহক কৈছিল যে ইয়াক গাৰ্ড কৰিব লাগে অনাৰ কৰিব লাগে সিহঁতৰ মাজত এ নেভাৰ ফৰগেট ইট বিকজ দেয়াৰ লেংগুৱেজ ৱাজ দ্য কি টু দেয়াৰ প্ৰিজন কাৰণ কি এইটো কেতিয়াও পাহৰিব যাব নালাগে কিয় সিহঁতৰ ভাষাটোৱেই সিহঁতৰ প্ৰিজনৰ প্ৰিজন মানে জেলৰ পৰা সিহঁতক কি কৰিব মুক্তি কৰাৰ মূল চাভিকাঠি বি হোৱাই ইজ লেচন কল্ড দ্য লাষ্ট লেচন সেই লেচনটো কিয় লাষ্ট লেচন বুলি কোৱা হৈছে আনচাৰ দ্য লেচন ৱাজ কল্ড দ্য লাষ্ট লেচন বিকজ এণ্ড অৰ্ডাৰ হেড কাম ফ্ৰম বাৰ্লিন টু টিচ ৱানলি জাৰ্মান ইন দ্য স্কুলছ অফ আলচাৰ্ছ এণ্ড লৰিন এণ্ড দ্য নিউ টিচাৰ উড কাম ইয়াতে এইখিনি বুজাই দিছোঁ আগতে দ্য লন টক হয়েছিল। কন কি বার্লিপরা একটা অর্ডার আছে যে মাথন জার্মান ভাষায় ফ্রেঞ্চর আলসাচ আর লনত শিকাব আর নতুন শিক্ষক আহিব নেক্সট ডে দে ওয়াজ সার্টেইনলি দ্য লাস্ট ফ্রেঞ্চ লেসন টর্ড বাই এম হেমেল হু হেড বিন ছাৰ্ভিং ফৰ দ্য লাষ্ট ফ'ৰ্টি ইয়াৰ্ছ ইন দ্য চেম স্কুল সেইটোৱে আছিল এম হেমেল শিকোৱা শেষ ফ্ৰান্সৰ ভাষা যিটো য'ত নেকি তেওঁ এই একেখন স্কুলত চল্লিছ বছৰ ধৰি তেওঁ কি সেৱা আগবাঢ়িছিল চ' দিছ ইজ দ্য আনচাৰ চি হোৱাই ৱাজ দেয়াৰ এ ক্ৰৰ্ড ইন ফ্ৰণ্ট অফ দি বুলেটিন বোৰ্ড বুলেটিন বোৰ্ডৰ সন্মুখত কিয় তাতে মানুহৰ জুম বান্ধিছিল বা মানুহৰ ভিৰ হৈছিল ইন দ্য লাষ্ট লেচন দেয়াৰ ৱাজ এ ক্ৰাউড ইন ফ্ৰণ্ট অফ বুলেটিন বোৰ্ড বিকজ পিপল ৱানটেড টু গেট নিউ ইনফৰ্মেশ্যন ফ্ৰম দ্য নিউজ পষ্টেড হে দে তাৰমানে বুলেটিন লাষ্ট লেচনৰ বুলেটিন বোৰ্ডৰ সন্মুখত মানুহৰ ভিৰ বান্ধিছিল কিয় কিয়নো কাৰণ কি মানুহে নতুন ইনফৰ্মেশ্যন বাতৰি হে পোস্ট করা নতুন বা তাত লিখা নতুন বাত্র মানুহে কি কৈছিল তাতে পাইছিল কোশ্চেন ডি হোৱাই সাহেব এণ্ড হিজ ফেমিলি মাইগ্রেটেড টু সীমাপুরি। সাহেব আর পৰিয়ালে কিয় সিমাপুরীল কি প্রবজন করেছিল সাহেব এণ্ড হিজ ফেমিলি হ্যাভ মাইগ্রেটেড টু সীমাপুরি বিকজ দেয়ার ওয়াজ মেনি ষ্ট্ৰমছ দে চুইফ্ট এৱে দেৱাৰ ফিল্ডছ এণ্ড হমছ চাহেব আৰু তেওঁৰ পৰিয়ালে চিমাপুৰলৈ প্ৰৱজন কৰিছিল কাৰণ তাত ডাঙৰ এটা কি হৈছিল ধুমুহা হৈছিল যিটোৱে সিহঁতৰ খেতিপথাৰ আৰু ঘৰ কি উৰুৱাই লৈ গৈছিল নেক্সট চি হোৱাট ইজ দ্য আইৰনী ইন ইনহেন্ট ইনহেন্ট এটা ওয়ার্ড হবো ইয়াতে রং করে লিছে ইনহেট ইন শাহেবস ফুল নেম সাহেবর ফুল নেমর আইরনটি তাৎপর্য কি আছিল বা কি বুঝাইছিল আনসার শাহেবস ফুল নেম ইজ শাহেব ই আলম হুইস মিন্স লর্ড অফ ইউনিভার্স শাহেবর সম্পূর্ণ নাম আছিল আসিল ই আলম যার অর্থ হয়েছে বিশ্বব্রহ্মাণ্ডর প্রভু বাট চাহেব ডাজ নট ন' দ্য মিনিং অফ হিচ নেম কিন্তু চাহেবে তেওঁৰ নামৰ অৰ্থ জোৱা নাছিল আইৰনিকেলি বিং লৰ্ড অফ দ্য ইউনিভাৰ্ছ তাৎপৰ্যপূৰ্ণভাৱে তেওঁ আছিল কি ইউনিভাৰ্চৰ প্ৰভু আছিল ইউনিভাৰ্চৰ মানে গোটেই বিশ্বব্ৰহ্মাণ্ডৰ প্ৰভু আছিল সি ৰোমছ দ্য ষ্ট্ৰিট উইথ চাম আদাৰ ৰেক পিকাৰ্ছ ইন দেলহি টু লুক ফৰ গ'ল্ড ইন দ্য গাৰ্বেজ ডামছ তেওঁ কি কৰিছিল তেওঁ যদিও তেওঁ তাৎপৰ্যপূৰ্ণভাৱে যদিও তেওঁ কি আছিল পৃথিৱীৰ কি আছিল বিশ্বব্ৰহ্মাণ্ডৰ সি প্ৰভু আছিল তেওঁ কি কৰিছিল ৰাস্তাটো মন নাই পিনে ঘূৰি ফুৰিছিল উইথ চাম আদাৰ ৰেকপিকাৰ আৰু এই ৰেকফিকাৰৰ অন্যান্য ৰেকপিকাৰ লগত ইন দেলহি মানে দেলহিত টু বুক ফাৰ বিচাৰি ফুৰিছিল কিহৰ কাৰণে গ'ল্ড ইন দ্য গাৰ্বেজ দাম মানে সেই জাবৰৰ দমৰ মাজত সি তেওঁ কি বিচাৰি ফুৰিছিল সন বিচাৰি ফুৰিছিল হেয়াৰ দ্য লৰ্ড অফ ইউনিভাৰ্ছ ইজ এ ৰেক পিকাৰ ইয়াতে বিশ্ব ব্ৰহ্মাণ্ডৰ যিজন প্ৰভু তেওঁ ইয়াতে কি আছিল ৰেক পিকাৰ আছিল জাবৰ জোথৰৰ পৰা এই বস্তু পঢ়িওৱা ব্যক্তি আছিলে লাষ্ট কুৱেশ্বিন এক নম্বৰ হোৱাট এক্সপ্লেনেশ্যন ডাজ দ্য অথৰ অফ লষ্ট স্প্ৰিং অফাৰ ফৰ দ্য চিলড্ৰেন নট ৱেৰিং ফুটৱেৰ ল'ৰা ছোৱালী যিবোৰে যিবিলাকে কি জোতা পিন্ধা নাছিল বা জোতা পিন্ধা নাছিল লষ্ট স্প্ৰিঙৰ কি কৰিছিলে অথৰে ইয়াৰ দ্বাৰা কি ব্যাখ্যা দিব বিচাৰিছিল ওয়ান এক্সপ্লেশন অফার্ড বাই দ্য অথর অফ লস স্প্রিং ইজ দ্যাট ইট ইজ নট লুক অফ মানি বাট এর ট্রেডিশন টু স্টে বেয়ারফুল মানে এটা ব্যাখ্যা অথরে লস স্প্রিংয়ের অথরে বা লিখকে এটা ব্যাখ্যা দিছিল যে এইটোর টকার কারণে নহয় জাস্ট এই এটা কি আছে ট্রেডিশন পরম্পরাগতি আসি মানে খালি ভরি থাকাটা বাট দ্য অথর বিলিভস দ্যাট এ পাৰফেকচুৱেল ষ্টেট অফ পভাৰ্টি ইজ দ্য মষ্ট ভেলিড এক্সপ্লেনেশ্যন কিন্তু লিখকে বিশ্বাস কৰিছিল যে পভাৰ্টিটোৱেই সিহঁতৰ কাৰণে আটাইতকৈ ভেলিড ব্যাখ্যা যে সিহঁতে কিপিনাৰ নাছিল বেৰফুট থকাটোৱেই প্ৰভাৰ্টিটোৱে এটা ভেলিড ব্যাখ্যা আছিলে নাও কাম টু কুৱেশ্যন নাম্বাৰ টু আলাৰ এনি ওয়ান অফ দ্য ফলোয়িং এ ডিসক্রাইব দ্য বাঙেল মেকারস আফ ফিরিজাবাদ ফিরিজাবাদর হেচুরি বনয়াবলাকর বিষয়ে বর্ণনা করা হাউ ডাজ দ্য বিশিয়াস সার্কেল অফ শাহুকারস দ্য মিডল ম্যান নেভার অ্যালাউ দেম টু কাম আউট অফ দ্য প্রভার্টি তোমালোকে আনসারটা দেখা দ্য ব্যাঙ্গেল বাঙ্গেল মেকারস অফ ফিরিজাবাদ লিড এ মাই লাইফ এভরি ফ্যামিলি ইন ফিরিজাবাদ ইজ অ্যাঙ্গেস্ট ইন মেকিং বাঙ্গেলস ইট ইজ দ্য সেন্টার অফ ইন্ডিয়া গ্লাস ব্লোয়িং ইন্ডাস্ট্রি ইট এমপ্লয়স অ্যাবাউট টোয়েন্টি থাউজেন্ড চিলড্রেন হু ওয়ার্ক ইন দ্য গ্লাস ফার্নেসেস উইথ হাই টেম্পারেচার In dinghy cells without air and light. Nobody cares for the law in Frizabad. They live in the dark hutments beside the stinking lands soaked with garbage. Their eyes are more adjusted to the dark than the light outside. That is why they often end up losing their eyesight before they become adults. They have fallen into vicious circle of shahukars, the middlemen, the keepers of laws, the brokers and the politicians. If they get organized they will be hauled up by the police beaten and dragged to jail for doing something illegal there is no leader among them who can help them see things differently now come to b what was the order from balin balinurpara অহা অৰ্ডাৰটো কি আছিল হাউ ডিড দ্য ৱৰ্ডাৰ এফেক্ট দ্য পিপল অফ আল চাছ কি দিছিল পাৰ্টিকুলাৰলি এম হেমেল এণ্ড দ্য ষ্টুডেণ্টছ আল চাছৰ তাৰ অহা অৰ্ডাৰটোৱে বিশেষকৈ এম হেমেল আৰু তেওঁৰ ছাত্ৰ ছাত্ৰীক কি কৰিছিল সিহঁতক কেনেধৰণৰ প্ৰভাৱ পেলাইছিল দেখা to the The order came from Berlin to teach only German in the schools of Alsace and Lorraine. The new master would come to teach German next day. The order that came from Berlin upset the people of Alsace, particularly M. Hamel and his students. M. Hamel put on his Sunday clothes to honor his last French lesson. Little France, sorry. For not learning his lesson, the village elders come to school to thank and respect their master for his forty years of faithful service. M. Hamel blamed the students as well as the friends, including him, for neglecting their own duties. He said that they should guard the French language with great fashion everybody paid rapt attention to him. old haushal was also crying in emotion. at the end, amhalem became so emotional that he could not speak. now come to question number three. answer any five of the following. a. what is about ফেমাছ ফৰ এণ্ড হোৱাই হোৱাট কি কিহৰ কাৰণে ফিৰোজাবাদ বিখ্যাত আছিল আৰু কিয় বিখ্যাত আছিল আনচাৰ ফিৰোজাবাদ ইজ ফেমাছ ফৰ ইটছ বাংগেলছ এভৰি ফেমিলি ইন ফিৰোজাবাদ ইজ এংগেজ ইন মেকিং বাংগলছ ইট ইজ দ্য চেণ্টাৰ অফ ইণ্ডিয়াজ গ্লাছ ব্লয়িং ইণ্ডাষ্ট্ৰি হেৰ ফেমিলিজ হেভ স্পেণ্ট জেনেৰেশনছ ৱাৰ্কিং এৰাাউণ্ড

symbolizes an Indian woman's shuhak, auspiciousness in marriage. It signifies sanctity in the society. An Indian bride always wears red bangles in her wrist. Indian society shows value and respect to a married woman who wears bangles. নেক্সট গাৰ্বেজ টু দেম ইজ গাৰ্ল্ড হোৱাৰ হোৱাই ডাজ দ্য অথৰ চেছ শ্ব' এবাড দ্য ৰেক পিকাৰ্ছ গাৰ্বেজ সিহঁতৰ কাৰণে কি হ'ন কিয় লিখকে ৰেকপিকাৰক ৰেক পিকাৰৰ বিষয়ে সেনেকৈ কৈছিল ফৰ ৰেক পিকাৰ্ছ অফ চিমাপুৰী গাৰ্বেজ ইজ নাথিং লেছ দেন গ'ল্ড ইট ইজ দেয়াৰ ডেইলি bread and a roof over their heads but for a child it is even more sometimes they find a rupee even a 10 rupees note or even a silver coin in the heap of garbage for them it is wrapped in wonder a means of survival হোৱাট হেড বিন আপ অন দ্য ন'টিছ বৰ্ড ন'টিছ বোৰ্ডত কি লিখা আছিল বা কি লিখিছিল ফৰ দ্য লাষ্ট টু ইয়াৰ্ছ অল দ্য বেড নিউজ ফৰ ফ্ৰেঞ্চ পিপল হেড কাম ফ্ৰম দ্য বুলেটিন বোৰ্ড দেট ডে এনাদাৰ বেড নিউজ হেড হেড বিন পুট অন দ্য বুলেটিন বোৰ্ড দ্য ৱাডাৰ হেড কাম ফ্ৰম বাৰ্লিন টু টিচ ৱৰ্ল্ডলী জার্মান ইন দ্য স্কুলস অফ আলসার্স অ্যান্ড লরিন দ্য নিউ জার্মান টিচার উড কাম টু টিচ জার্মান নেক্সট ডে নেক্সট কোশন হোয়াট ওয়াজ ফ্রান্স এক্সপেক্টেড টু বি প্রিপেয়ার্ড উইথ ফর স্কুল দ্যাট ডেদিন ফ্রান্সে কি এক্সপেক্ট করেছিল যে কি করবলে দিব তুল কী এক্সপেক্ট বা আশা করছিল

শেষত বুঢ়া মানুহ গাঁৱৰ বুঢ়া মানুহবোৰ কিয় বহি আছিল আনচাৰ এম হেমেল ৱাজ টেকিং দ্য ক্লাছ অফ লাষ্ট ফ্ৰেঞ্চলেছন দে ৱেৰ চৰি ফৰ নট লাৰ্নিং দ্য ফ্ৰেঞ্চ লেংগুৱেজ চ' দ্য অল্ড মেন অফ দ্য ভিলেজ ওৰ চিটিং ইন দ্য বেক অফ দ্য ৰূম নট অনলি টু পে' ৰিছপেক্ট টু এম হেমেল বাট অলছ' টু পে' ৰিছপেক্ট টু দেয়াৰ অ'ন লেংগুৱেজ ছ' মাই ডেয়াৰ ষ্টুডেণ্টছ এইখিনি আছিল তোমালোকৰ ক্ৰছভাগৰ পৰা অহা কুৱেশ্বনসমূহ নাওকাম টু ফৰ্টি ছেকশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ আনচাৰ এনি থ্ৰী অফ দ্য ফলয়িং এ হোৱাট কাইণ্ড অফ ফেইন এণ্ড এক ডেট দ্য পয়েট ফিল কবিয়ে অনুভৱ কৰা বা কবিয়ে কেনেকুৱা ধৰণৰ দুখ আৰু বিষ অনুভৱ কৰিছিল answer the emotional pain and act that the poet feels is due to the realization that her mother has grown old she has become frail and pale like a corpse she is dependent on her children the it also refers to the childhood fear when the poet felt insecure without her mother this sense of in, uh, insecurity pervades and revisits the poet due to the mother

তোমালোকৰ অলপ অসুবিধা হ'ব পাৰে মই তথাপি লাহে লাহে তোমালোকক প্ৰনাউন্সিয়েচনখিনি কৰি দিছোঁ দ্য পইট হাইলাইটছ দ্য হেল্পলেছনেছ এণ্ড ফেইল ফেইল্টি অফ অ'ল্ড এজ উইথ দ্য হেল্প অফ ইমেছ উইথ দ্য হেল্প অফ কণ্ট্ৰাষ্ট দ্য মাদাৰ ড'জেছ অফ উইথ হাৰ মাউথ

কি কৈছে আৰ বেয়াৰ্ড উইথ নেক্সট হোৱাই ৱাজ দ্য মাদাৰ বিন কম্পেয়াৰ্ড উইথ লেট উইণ্টাৰ্ছ মোন তোমালোকে এইখিনি লিখি দিবা অ'কে ইয়াৰ পৰা অলপ চল' কৰি তোমালোকে লিখি ল'বা হোৱাট ৱাজ দ্য পাৰ্চ চাইল্ডহুড পেয়াৰ কবিৰ শৈশৱ কালৰ ভয়টো কি আছিল দ্য পাইল্ডহুড ফেয়াৰ ৱাজ দে মাইট লছ হাৰ মাদাৰ ফৰ ইভাৰ নাও কাম টু কুৱেশ্যন নম্বৰ ফাইভ আনচাৰ এনি থ্ৰি অফ দ্য ফলয়িং এ হোৱাট আৰ দ্য ডিফাৰেণ্ট কাইণ্ডছ অফ ৱাৰ্ডছ মেনচন ইন দ্য পইম কিপিং কোৱাইট কিপিং কোৱাইট কবিতাত উল্লেখ কৰা বিভিন্ন ধৰণৰ যুদ্ধ কি কি আছিল

একজোটিক মুভমেন্টও কী আছে পাবলুর নিরোদা ড্রিমস অ্যান্ড উইশেস ফর অ্যান একজিক মুভমেন্ট ইট উইল বি দ্য মুভেন্ট হেন ম্যানকাইন্ড উইল ইন উইল বি ফ্রি ফ্রম রাশ নইস অ্যান্ড হার্মফুল অ্যাকশন দ্য নইস অফ ইঞ্জিনস অ্যান্ড মেশিনস উইল It will be a rare moment of pitch and tranquility. It will be a rare moment of pitch and tranquility. Okay. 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 Next question C. What does the poet wish to count up to 12? কিয় কিয় বাৰলৈকে গণিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল তোমালোকে ইয়াৰ পৰা ইয়ালৈকে লিখি দিবা তোমালোকে স্ক্ৰীণশ্বট মাৰি তোমালোকে নিজৰ বহীত লিখি ল'বা অ'কে নাও কাম টু দ্য লাষ্ট কুৱেশ্যন হোৱাট ইজ দ্য চেডনেছ ডেট দ্য পয়েট ৰিফাৰ্ছ ইন দ্য কিপিং কোৱাইট কিপিং কোৱাইড কবিতাত কবিয়ে তুলনা রিফার করা বা তুলনা করা স্যাডনেসব কি আছে দ্য পয়েন্ট রিফার্স টু দ্য স্যাডনেস হুইস অ্যারাইজেস ডিউ টু দ্য ফ্যাক্ট দ্যাট পিপল ফেইল টু আন্ডারস্ট্যান্ড দেমসেলভস দে হ্যাভ নো টাইম টু ইন্ট্রোসপেক্ট অ্যাবাউট দেয়ার অ্যাকশনস অ্যান্ড দেয়ার কনসিকুয়েন্সেস সো এইখানে আসলে পরটি সেকশনের অহা আটটা কোয়েশিন আর তার সল্যুশন নাও কাম টু দ্য গ্রামার সেকশন কোয়েশন নাম্বার সিক্স অ্যান্সার দ্য অ্যান্সার এনি ফাইভ ফলোয়িং হ্যাঁ রং লিখেছে এইটু দেখা হেয়ার এ ইংলিশ স্পিক অল ওভার দ্য ওয়ার্ল্ড ইয়াতে হব কি ইংলিশ ইজ স্পোকেন অল ওভার দ্য ওয়ার্ল্ড

ইজ দ্য বিগেষ্ট চিন চিন মানে পাপ মানুহক হিন্দা কৰাটো আটাইতকৈ ডাঙৰ পাপ এইটো একচুৱেলি ইউনিভাৰ্চেল ট্ৰুথ কথা কৈছে ডি ৰিচেণ্টলি দ্য প্ৰাইচ অফ পেট্ৰল গপ ৰিচেণ্টলি দ্য প্ৰাইচ অফ পেট্ৰ'ল হেজ গান আপ ৰিচেণ্টলি থাকিলে এইটো প্ৰেজেণ্ট পাৰফেক্টেঞ্চ হ'ব ই ডিছ পেপাৰ এ পিয়াৰ কোৱাইচ এৱে কিন্তু টুৱাইচ আছে গতিকে এইটো এফেয়াৰ্চ এছ লগাই দিবা দিছ পেপাৰ এফেয়াৰ্ছ টুৱাইচ এ উইক এফ দ্য ট্ৰেইন লিভ বিফ'ৰ উই ৰিচ দ্য ষ্টেশ্যন ইয়াতে বিফৰ আছে আৰু এইটো পাঁচ তিনি মিনিট গতিকে এইটো বিফ'ৰ বা আফটাৰ থাকিলে এটা ফাৰ্ষ্ট তিনিফিনিট আৰু এটা ফাৰ্ষ্ট পাৰফেক্ট গতিকে হে আৰ গিভেন আজ ফাৰ্ষ্ট তিনিফিনিট তোমালোকে কি পাৰ্চ পাৰফেক্টটো লিখিব লাগিব দ্য ট্ৰেইন হেড লেফ্ট বিফ'ৰ উই ৰিচ দ্য ষ্টেশ্যন চ' এইখিনি আছিলে তোমালোকৰ

এ ড'ল এইটো কি ডাবল অবজেক্ট আছে গতিকে এ ড'ল ৱাছ বৰ্ড দ্য বেবি বাই হাৰ ইয়াতে দ্য বেবি দিয়' কৰিব পৰা এইটো মই নকৰিলোঁ বি হয়েন উইল দে ফিনিছ দ্য ৱাৰ্ক এইটো কি কচিন উইথ কচিন ৱাৰ্ড ডেট ইজ ডাব্লিউ এইচ ৱাৰ্ড ইয়াতে কি হ'ব যে হয়েন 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 দ্য ৱৰ্ক হেন উইল বি দ্য ৱৰ্ক হয়েন উইল বি দ্য ৱৰ্ক ফিনিষ্ট বাই দেম কি লিখিব লাগিব যে হয়েন উইল দ্য ৱৰ্ক বি ফিনিষ্ট বাই দেম তাৰপিছত দিছে মিষ্টাৰ আব্দুল টিচেসাস ইংলিশ এইটার ডাবল দিছে দেখা উই আর টর্ড ইংলিশ বাই মিস্টার আব্দুল ইয়াতে কি আছে ডি মাই বাইসাইকেল হ্যাজ বিন স্টলেন মাই এটু কি পেসিপোত আছে সামন স্টলেন সামন হ্যাজ স্টলেন মাই বাইসাইকেল সামন হ্যাজ স্টলেন বা মাই বাইসাইকেল তারপর দেখা তাৰপিছত আছে যে দ্য হিমালয়া আৰ কল্ড দ্য ৰুফ অফ দ্য ৱৰ্ল্ড এইটো কি এইটো ফেচিবত আছে পিপল পিপল কল পিপল কল দ্য হিমালয়া দ্য ৰুফ অফ দ্য ৱৰ্ল্ড অ'কে নাও কাম টু কুৱেশ্যন নাম্বাৰ এইট উড এপ্ৰপ্ৰিয়েট প্ৰি পজিশ্যন ইন দ্য ব্লাংক এনি ফ'ৰ এই ফর স্পিং তো রং দিয়েছে প্রিন্টিং মিস্টেক হয়েছে দেখা উই ফিনিশড ইউ ইনফর্মড দ্য পুলিশ দ্য থেপ ইন দ্য হাউস এইটু অফ হব দ্য শিপ ইজ বাউন্ড ড্যাশ কলকাতা এইটু ফর হব আই স্পোক টু হার ইন দ্য অফিস হব দ্য গার্ল স্ট্যাণ্ডিং ড্যাশ দ্য বয়েজ টু বয়েজ ইজ দোৰ্ড ছিষ্টাৰ এইটো হ'ব বিটুইন হ'ব ৰাণা ৱাজ এন উইট উইথ হিজ মাদাৰ চ' মাই ডেয়াৰ ষ্টুডেণ্টছ এইখিনি আছিলে গোৱালপাৰা জিলাৰ সোনাৰী এইচ এছ স্কুলে প্ৰস্তুত কৰা ফাৰ্ষ্ট ছেকেণ্ড ইউনিট টেষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ইংৰাজীৰ কুৱেশ্যন পেপাৰৰ সম্পূৰ্ণ ছলিউচন আশা কৰিম অসমৰ চুকৈখনত থকা সকলো ছাত্ৰ ছাত্ৰীক এই বিষয়বস্তুখিনিয়ে তোমালোকৰ অহা পৰীক্ষাত সহায় কৰিব থেংক ইউ ফৰ ৱাচিং